নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আশা কৰোঁ এইবাৰ বিশেষকৈ ভেঞ্চাৰ স্কুলৰ যি বিশেষকৈ অনশন কাৰ্যসূচী চলি আছে সেই অনশন কাৰ্যসূচী নিশ্চয় সফল হ'ব আৰু এইবাৰ ৰাজ্যৰ শিক্ষক শিক্ষয়িত্ৰীসকল বিশেষকৈ এলপিৰ পৰা একেবাৰে কলেজলৈকে যি ৰাজ্যৰ যিসমূহ অপ্ৰাধিকৃত বিদ্যালয় আছে এই বিদ্যালয়ৰ শিক্ষকসকলে একগোট হৈছে ইয়াতে কিছুমানে এলপি নাইবা কিছুমানে কলেজৰ নাইবা হাইস্কুলৰ বুলি তেওঁলোকে কোনো মতভেদ কৰা নাই এই ক্ষেত্ৰত শিক্ষকসকল একগোট হ'বলৈ সক্ষম হৈছে এয়া এক শিক্ষক সমাজৰ কাৰণে এক শুভ লক্ষণ এইবাৰ বিশেষকৈ শিক্ষকসকলৰ যি ভেঞ্চাৰ স্কুল আছে সেই বিদ্যালয় প্ৰাধিকৰণৰ কাৰণে তেওঁলোকে যি যুঁজা চলাই আহিছে সেয়া নিশ্চয় সফল হ'ব ছাত্ৰছাত্ৰীসকল বিশেষকৈ 2017-18 চনৰ যি প্ৰভিন্সিয়েলাইজড এক্ট আছে সেই এক্টৰ এটাই দাবী এই আইন সংশোধন কৰি হ'লেও এই বিদ্যালয় প্ৰাধিকৰণ কৰিব লাগিব গতিকে এই শিক্ষকসকলক ইমান দিনে বলিৰ প্ৰথা হৈ সজাই আহিছে এইবাৰ ইয়াৰ আগৰবাৰ বহুতো অনশন হ'ল বা ধৰ্মঘাট হৈ গৈছে নাইবা তেওঁলোকৰ যি কৰ্মবিৰতি এইসমূহ মাননীয় মুখ্যমন্ত্ৰীলৈ যেতিয়া প্ৰস্তাৱ আগবঢ়া হয় মুখ্যমন্ত্ৰীগৰাকী এটাই কুৱেশ্যন কয় আপোনালোকৰ সমস্যাসমূহ সমাধান কৰা হ'ব কিন্তু এই বাস্তৱ ক্ষেত্ৰত কেতিয়ালৈকে সমাধান কৰা দেখা নাই কিন্তু এই সমস্যাটো কেতিয়া পৰিব গতিকে একমাত্ৰ এইবাৰ যি আপোনালোকে সিদ্ধান্ত লৈছে যি অৱস্থানৰ ধৰ্মঘাটৰ কাৰ্যসূচী লৈছে সেয়া অবিৰতভাৱে চলাই যাওক নিশ্চয় আপোনালোকে সফল হ'ব আৰু এইবাৰ বিশেষকৈ এলপি নাইবা কলেজ নাইবা হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী বুলি কোনো কথা নাই সকলো শিক্ষক একগোট হৈ ওলাই আহক আৰু সেই সময় চলি আহিছে আৰু বিশেষকৈ সচলত গুৱাহাটী সচলত আপোনালোকে একত্ৰিত হওক এতিয়াও সময় আছে গতিকে এইবাৰ যি অধিৱেশন আহিব সেই অধিৱেশন নিশ্চয় অসম চৰকাৰে বিশেষকৈ আপোনালোকৰ সমস্যাটো নিশ্চয় সমাধান কৰিবলৈ ওলাব গতিকে এটাই প্ৰব্লেম এই অনশন কাৰ্যসূচী চলাই যাওক এটা কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ হ'লে বহুতো সময়ৰ প্ৰয়োজন হয় আৰু তাতে বহুতো আপোনালোকৰ একতাৰ লাগে কিন্তু সেই একতা যি দেখা গৈছে ডক্টৰ হৰমোহন বৰা ছাৰৰ নেতৃত্বত যি বিশেষকৈ শিক্ষকসকলৰ মাজত ইউনিটি সৃষ্টি হৈছে এয়া ষ্ট্ৰং এটা ভাল পদক্ষেপ অতি সোনকালেই এই সমস্যা সমাধান হওক আৰু বিশেষকৈ ৰাজ্যৰ ভেঞ্চাৰ বা যি এল পি আছে এল পি বুলি কোনো কথা নাই কিছুমান আগতে হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী শিক্ষকসকলৰ মাজত মতভেদ দেখা গৈছিল কিন্তু সেই মতভেদ ইয়াৰ মাজতে বিশেষকৈ যি অসম চৰকাৰে আপোনালোকৰ মাজত ফাট মেলাৰ কাৰণে কিছুমান কাৰ্য কৰে গতিকে আপোনালোকে ইউনিটি হৈ সেই আপোনালোকে তৃতীয় পক্ষৰ যিটো হেৰি আছে ফাট মেলাৰ চান্সটো নিদিব এই ক্ষেত্ৰত এইবাৰ নিশ্চয় সমাধানৰ পক্ষত গতিকে একতাই ইউনিটি ইজ দ্য বেষ্ট পলিচি আপোনালোকে যি সিদ্ধান্ত লৈছে এয়া অতি সোনকালেই সমাধান হওক অসম চৰকাৰৰ গাত যাতে এই বিষয়টো অৱগত হয় আৰু অৱগত হৈ অৱশেষত যাতে ভেঞ্চাৰ বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰিবলৈ সক্ষম হয় চৰকাৰৰ শিক্ষাগুৰুসকল আপোনালোকে আমাৰ এই চেনেলৰ জৰিয়তে ধাৰাবাহিকভাৱে ভেঞ্চাৰ স্কুলৰ আৰু টিউটৰ শিক্ষকসকলৰ সমস্যাসমূহৰ বিষয়ে পাই থাকে কিন্তু ভিডিঅ'সমূহ আপোনালোকে চাই যদিও আমাৰ চেনেলটো ছাবস্ক্ৰাইব নকৰা ছাবস্ক্ৰাইব কৰিলে নিশ্চয় আমাৰ প্ৰতিবাদসমূহ আমাৰ ইউটিউব চেনেলৰ জৰিয়তে প্ৰচাৰ কৰা হ'ব আৰু এই প্ৰচাৰৰ জৰিয়তে নিশ্চয় অসম চৰকাৰে এদিন সেই বিষয়টো নিশ্চয় এদিন হ'লেও গাত ল'ব যে ছ'চিয়েল মিডিয়াৰ জৰিয়তে এই শিক্ষকসকলৰ যি সমস্যা আছে নিশ্চয় কেৱল মই বুলিয়ে নহয় অন্যান্য ইউটিউবাৰসকল যিসকল আছে নিশ্চয় আপোনালোকে ভিডিঅ'সমূহ চাবলৈ নাপাহৰিব কিয়নো ইউনিটি ইজ দ্য বেষ্ট পলিচি আপোনালোকৰ সমস্যাসমূহ ছ'চিয়েল মিডিয়াৰ জৰিয়তে স্প্ৰেড কৰিব লাগিব আৰু গোটেই অসমৰ মানুহে গম পাইছে এই ৰাজ্য পতা বিদ্যালয়সমূহৰ সমস্যা কেতিয়া পৰিব গতিকে যিহেতু ভেঞ্চাৰ স্কুলৰ পৰা ইউনিফৰ্ম লগতে মিড ডে মিল আৰু শিক্ষা হেতু এপত এতিয়ালৈকে কাৰ্যকৰী কৰা নাই অন্যান্য বিদ্যালয়ৰ শিক্ষকসকলে যেনেকৈ সেই একে কৰ্ম কৰি বহুতো টকা তেওঁলোকে মান্থলি হিচাপে পাই আহিছে আৰু আপোনালোকৰ একে কেটেগৰী 2013 চনৰ যিসমূহ বিদ্যালয় প্ৰভিন্সিয়েলাইজ হৈছে তেওঁলোকৰ দৰমহা আৰু টিউটৰ হিচাপে যিসকল আছে তেওঁলোকৰ দৰমহা লৈ চালে নিশ্চয় এটা আকাশ পাতাল ডিফাৰেঞ্চ থকা দেখা যায় সেই একে কেটেগৰী কিবা কাৰণত বঞ্চিত হৈছিল যাৰ কাৰণে তেওঁলোকে টিউটৰ সজিব লগা হৈ গ'ল কিন্তু এতিয়া বৰ্তমান ৰাজ্যৰ সেই একে বিদ্যালয় আমি নিশ্চয় গম পাওঁ যে 2013 চনৰ পিছত আৰু নতুনকৈ বিদ্যালয় স্থাপিত হোৱা নাই 2013 চনৰ পিছত কোনো বিদ্যালয় নতুনকৈ গঠন হোৱা নাই কিন্তু ৰাজ্য চৰকাৰে কৈ আহিছে তলে তলে বিদ্যালয়সমূহ প্ৰতিষ্ঠা কৰা হৈছে কিন্তু নহয় যেতিয়ালৈকে তেওঁলোকে ইউডাইছ আৰু 2013 চনত ৰেজিষ্ট্ৰেশ্যন চলি আছিল সেই সময়ৰ বিদ্যালয়সমূহ তেওঁলোকে প্ৰতিষ্ঠা কৰিছে আৰু এই বিদ্যালয়ৰ নিশ্চয় অসম চৰকাৰে ল'ব লাগিব সেয়া বহুত দিনৰ এটা প্ৰত্যাশা তেওঁলোকে কষ্ট কৰি বিনা বেতনে কৰ্ম কৰি তেওঁলোকে মানৱ সেৱা ব্ৰতী হৈছে মানৱ সেৱা হিচাপে তেওঁলোকে কৰ্মৰত হৈ আছে এই শিক্ষকসকলৰ প্ৰাপ্য নিশ্চয় এদিন দিব লাগিব গতিকে এই শিক্ষকসকলৰ এটাই
বৰ্তমান যি সমস্যা তেওঁলোকে দাবী উত্থাপন কৰিছে, এই ক্ষেত্ৰত অন্যান্য বিৰোধী দলেও মাত মাতিছে। নিশ্চয় এইবাৰ জোৰদাৰ হওক। অনুষ্ঠান এটা আৰম্ভ কৰিবলৈ হ'লে আপোনালোকে নিশ্চয় গম পায় বহুত কষ্ট যায়, কিন্তু সেই কষ্ট যদি একেধাৰে আৰু দীঘলীয়াভাৱে কৰা যায় নিশ্চয় সফল ছাকচেছ হ'ব। আৰু এই ক্ষেত্ৰত যিসকল শিক্ষকে ঘৰত বহিয়ে কেৱল ডাটা কালেকশ্যন কৰি আছে, তেওঁলোকে এই ক্ষেত্ৰত অলপ আৰু ত্যাগ কৰি তাতে উপস্থিত হোৱাটো নিশ্চয় পজিটিভ হ'ব। সুদূৰ ধুবুৰীৰ পৰা বৰপেটা আৰু শদিয়া বা ডিব্ৰুগড় আপাৰ আছামৰ পৰাও এই শিক্ষক শিক্ষয়িত্ৰীসকলে বেমাৰ বা অসুস্থতা থকাৰ মাজত তেওঁলোকে ধুনীয়াকৈ তাতে ভাগ লৈছে। আশা কৰোঁ ৰাজ্যৰ যিবিলাক শিক্ষক শিক্ষয়িত্ৰী আছে দূৰ দূৰণিৰ পৰা, আশা কৰোঁ নিশ্চয় আপোনালোকে তেওঁলোকক ছাপোৰ্ট কৰিব। আপোনালোকে সচলত আহি তাতে ধুনীয়াকৈ এক্সট্ৰাকৈ আপোনালোকে বহি এই একে শাৰীতে বহি হাইস্কুল, ইয়াতে LPME বুলি কোনো কথা নাই। LP স্কুলৰ পৰা আৰম্ভ কৰি হাইস্কুল, হায়াৰ ছেকেণ্ডেৰী বা কলেজ পৰ্যায়লৈকে যিসমূহ বিদ্যালয়ৰ প্ৰাধিকৰণ হোৱা নাই, আপোনালোকে নিশ্চয় আপোনালোকৰ যি কষ্ট মানসিক ৰোগীৰ নিচিনা হৈ গৈছে, আপোনালোকৰ সমস্যাটো আমি নিশ্চয় গম পাওঁ। গতিকে আপোনালোকে অলপ কষ্ট কৰি হ'লেও একে শাৰীতে আপোনালোকে নিশ্চয় ওলাই আহক। সেই বৰ্তমান সময় শীতকালীন যদিও চলি আছে, কিন্তু আপোনালোকৰ আগন্তুক বাজেট আছে, বাজেটৰ প্ৰতি লক্ষ্য ৰাখি আপোনালোকে প্ৰি প্লেন কৰি আগতেই এই কাৰ্যসূচী চলাই যাব লাগিব অবিৰতভাৱে, ধাৰাবাহিকভাৱে। গতিকে তেওঁলোকৰ অসম চৰকাৰে যি মাহিয়াৰ দৰে চাই আহিছে, সেই মাহিয়াৰ দৰে বিশেষকৈ অসম চৰকাৰৰ এতিয়া এই বিষয়টো অৱগত হৈছে। আৰু অলপ সময় যদি আপোনালোকে ধৈৰ্য ধৰি এই কাৰ্যসূচীটো চলাই যায়, নিশ্চয় আপোনালোকৰ সফল হোৱাটো নিশ্চিত। আশা কৰোঁ আপোনালোকে একগোট হ'ব, একগোট হোৱাৰ সময় আৰু নিগেটিভ মাইণ্ডত নল'ব। কোনোবাই শিক্ষক টিউটৰ হিচাপে যদিও আছে, এই ক্ষেত্ৰত টিউটৰ শিক্ষকসকলেও পূৰ্ণ সহযোগিতা আগবঢ়াইছে। বিশেষকৈ ৰাজ্যৰ যি টিউটৰ শিক্ষক আছে, এই শিক্ষকসকলেও এই অনশন কাৰ্য তেওঁলোকে আকৌ চলাই যাব। গতিকে সেই একেলগে যদি কাৰ্যসূচীসমূহ চলে, নিশ্চয় অসম চৰকাৰে গা লৰিব। আৰু যি মাহিয়াৰ দৰে চাই আহিছে, এতিয়া আৰু সেই দিন উকলিব। কিয়নো ইউনিটি ইজ দ্য বেষ্ট পলিচি। আপোনালোকে একগোট হৈ আহি মাতক আপোনালোকৰ প্ৰাপ্যৰ কাৰণে। সেয়া আপোনালোকৰ কোনো অন্যায় নহয়, সেয়া হৈছে আপোনালোকৰ অধিকাৰ, আপোনালোকৰ গণতান্ত্ৰিক অধিকাৰ। আপোনালোকে ৰাতিপুৱাৰ পৰা যেনেকৈ অন্যান্য শিক্ষকসকলে যেনেকৈ বেতন পাই আহিছে, একেবাৰে একেই কৰ্ম কৰিছে, কিন্তু আপোনালোকে একে কৰ্ম কৰিও তাৰ সুফল পোৱা নাই। নিশ্চয় এইবাৰ অসম চৰকাৰে আপোনালোকৰ বিষয়টো অৱগত হ'ব। আৰু যি অনশন কাৰ্য চলি আছে, সেই অনশনস্থলীত আমি নিশ্চয় গম পাইছোঁ, অসমৰ ৰাইজে গম পাইছে, বহুতো অসুস্থ হৈ পৰিছে। তেওঁলোকে শাৰীৰিকভাৱে অক্ষম যদিও কিছুমানে তাত GMCত ভৰ্তি কৰাব লগা হৈছে। তেওঁলোকে মানৱ সেৱাত ব্ৰতী হৈ তেওঁলোকৰ প্ৰাপ্যৰ কাৰণে তেওঁলোকে যুঁজি আছে। এই যুঁজ অব্যাহত থাকক আৰু অতি কম সময়ৰ ভিতৰত অসম চৰকাৰৰ যাতে গা লৰে। আপোনালোকে পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব। অসমৰ মুখ্যমন্ত্ৰীৰ লগতে শিক্ষামন্ত্ৰীগৰাকীয়ে যাতে আপোনালোকৰ প্ৰাপ্য আৰু অধিকাৰ আপোনালোকে এইবাৰ হাচিল কৰিহে এৰিব লাগিব। কিয়নো বহুদিন হৈ গ'ল। কেৱল যোৱা বছৰ যে 2023 চনৰ যিটো প্ৰথম জানুৱাৰী মাহ আছিল, সেই জানুৱাৰী মাহৰ আপাৰ আছামত যেনেকৈ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে আপোনালোকৰ জয়ধ্বনি পাই নিশ্চয় আপোনালোকৰ প্ৰতিশ্ৰুতি দিছিল মৌখিকভাৱে যে বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰা হ'ব। কিন্তু 2023 বৰ্ষটো যাওঁ হৈ গ'ল। এতিয়া ডিচেম্বৰ মাহ চলি আছে। অতি কম সময়ৰ ভিতৰত মাননীয় শিক্ষামন্ত্ৰী আৰু লগতে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যদি বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰা নহয়, নিশ্চয় এক দুৰ্ভাগ্যজনক বিষয় হৈ পৰিব। গতিকে আপোনালোকে পূৰ্বৰ কথাটো মনত পেলাই দিয়ক যে আপোনালোকে আমাক যেনেকৈ মৌখিকভাৱে প্ৰতিশ্ৰুতি দিছিল, সেয়া মৌখিকভাৱে দিলে নহ'ব, এইবাৰ লিখিত প্ৰতিশ্ৰুতি দিব লাগিব। তেতিয়াহে আপোনালোকে যিটো আপোনালোকৰ কৰ্মবিৰতি কাৰ্যসূচী আছে, অৱস্থান ধৰ্মঘট আছে, তাৰ পৰা আপোনালোকে বিৰতি ল'ব। গতিকে যেতিয়ালৈকে লিখিত প্ৰতিশ্ৰুতি নাপায়, তেতিয়ালৈকে আপোনালোকে এৰিব। গতিকে ইয়াতে হৰমোহন বৰা ছাৰৰ নেতৃত্বত মাজতে যদিও অলপ খেলি মেলি সৃষ্টি হৈছিল, কিন্তু আপোনালোকে সেই বিতৰ্কসমূহ কোনো নকৰিব, মনত নাৰাখিব। সকলোৱে ইউনিটি হৈ থাকক, তাৰে কামনা কৰি চৰ্চা চাৰ্ভিছসকলৰ ভিতৰত আজি সামৰণি মাৰিব পেলাইছোঁ। আশা কৰোঁ আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।